Hi friends, namaskar and welcome to my YouTube channel. Haru moi etiasu Guwahati ekini khona jitu khonaram high school ase aru khonaram high school er khel pothar aru iyate hoy ase Guwahati Fitness Festival 2023 aru ei fitness festivalot ki ki hoy ase aru jai chao bolok aru aji prothom aisu Guwahati re fitness festivalot aru ei phale sok eta drone uri ase আৰু ইয়াতে ফিটনেস ফেষ্টিভেলত কি কি হৈছে তাত বহুত মানুহ দেখিবলৈ পাইছো একেলগে জুম পাতি আছে আৰু ফিটনেস ফেষ্টিভেল আৰু এইবাৰ গুৱাহাটীত প্ৰথমবাৰৰ কাৰণে ফিটনেস ফেষ্টিভেল যদি আগতো হৈছে গম নাপাও কিন্তু এইবাৰ মই প্ৰথমবাৰ গম পাইছো আৰু ফিটনেস মানে শৰীৰ চৰ্চা শৰীৰৰ ওপৰত তাৰ মানে মেইনটেইন কৰি ৰখাৰ ওপৰত যিবিলাক পদ্ধতি আছে হেবিলাক ইয়াতে কৰা হ'ব শিকোৱা হ'ব Rohit Kaur. Next, Abhay Chauhan. Victor Das, also get ready. Rohit Kaur. 130. Up. Good job. Easy, down. Abhay Chauhan. Next, Sumit Nath, Muscle Paradise. আৰু এফালে হৈ আছে ভাৰত্তোলন এফালে খেল হৈ আছে আৰু এফালে ফিটনেছৰ ওপৰত গুৰুত্ব আৰোপ কৰিয়েই আজিৰ এই ফিটনেছ ফেষ্টিভেলটো ইয়াতে অনুষ্ঠিত কৰা হৈছে আৰু এফালে আৰু ইয়াতে এইবিলাক চাওক এইবিলাক লোহাৰ আৰু এইবিলাক এই মানুহটো যাত তাত দাঙি যেনেকুৱা কৰিছে তেনেকুৱাকৈ কৰিব লাগিব কিমানমান ওজন হ'ব বা চাওক এটা লোহাৰ ওজন বহুত ভালেখিনি ওজন আছে দাঙিবলৈ বহুত ওজন আছে আৰু এইটো দাঙিব পাৰি আৰামত দাঙিব পাৰি এইটো আৰু এইফালে ফিটনেছ আজি এইফালে প্ৰথম আহিছোঁ এইফালে আপোনালোকে আহিলে ইয়াত দেখিবলৈ পাব সোণাৰাম যি হাইস্কুলৰ খেলপথাৰ আছে এই খেলপথাৰত আৰু গুৱাহাটী ফিটনেছ ফেষ্টিভেল 2023 গুৱাহাটী ৰামবল ইয়াতে ৰামবল আছে অভিলাষ রাম্বাল মানে ইয়াতে টায়ারের ভিতর ভরি দিয়ে আহিব লাগে We have the results of the junior number. However, we are not going to distribute the prizes right now. ৰামবালত মানে কিছুমান বাধা থাকে সেই বাধাবিলাক অতিক্ৰম কৰি আপোনালোকে আহিব লাগিব আৰু এইটো চাওক বাধা দাউৰ ইয়াতে এইটো বাধা আছে এইটো অতিক্ৰম কৰি আপোনালোকে যাব লাগিব আৰু
ইয়াতে মানে এইবিলাক যিবিলাক ইয়াতে ফিটনেছৰ সৈতে জড়িত যিবিলাক খেল আছে এই খেলবিলাক আপোনালোকে ইয়াতে পাৰ্টিচিপেট কৰিব পাৰিব আৰু পাৰ্টিচিপেটত যদি আপোনালোকে জয়ী হয় পুৰস্কাৰ দিয়াৰ লগতে এটা মানপত্ৰও দিব আৰু ফ্ৰেণ্ডছ আজিৰ এই সৰু ভিডিঅ'টো ইমানেই আছিল আৰু গুৱাহাটীৰ এইটো সোণাৰাম হাইস্কুলৰ খেলপথাৰত ইয়াতে হৈ আছে ফিটনেছ ফেষ্টিভেল 2023 আৰু আপোনালোকে যদি ইয়াতে আহে ইয়াতে দেখিব পাৰিব আৰু ইয়াতে পাৰ্টিচিপেটো কৰিব পাৰিব আৰু আজিৰ ভিডিঅ'টো এণ্ড কৰি দিলোঁ যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব